কিছু এটা গুরুত্বপূর্ণ খবর অসমৰ লাখ লাখ জনতার বাবে এই মুহূর্তত আহিছে এটা ভাল খবর, কিয়নো উত্তর পূর্বর ভিতরতে অসমত প্রথমটো বিএসএনএলৰ প্রথমটো 5G নেটওয়ার্ক অর্থাৎ 5G ইন্টারনেট সেবা আরম্ভ করা হল। ইতিমধ্যে 5G যে টাওয়ার আছিল টাওয়ার সংস্থাপন করা হল, কেবল সংস্থাপন করাই নহয় অসমত প্রথমবারের কারণে বিএসএনএলে 5G সেবা আরম্ভ করেছে। আর এই মুহূর্তত জানাব বিচারিছো অসমৰ লাখ লাখ জনতার বাবে এই মুহূর্তত আহিছে ভাল খবর, দেশৰ লগতে অসমৰ লাখ লাখ জনতাৰ বাবে এই মুহূৰ্তত ভাল খবৰ। এটা সুখবৰ প্ৰদান কৰিব বিচাৰিছো, পূৰ্ণগতিত চলিছে বিএছএনএলৰ 5G সেৱাৰ উন্নীতকৰণৰ কাম। উত্তৰ পূবৰ ভিতৰতে প্ৰথম অসমত সক্ৰিয় হ'ল প্ৰথমটো বিএছএনএলৰ 5G নেটৱৰ্ক সেৱা। প্ৰথমটো 5G নেটৱৰ্ক সেৱা আৰম্ভ হ'ল সৰু পথাৰৰ চেতিয়া গাঁৱত আৰম্ভ হৈছে বিএছএনএলৰ প্ৰথমটো নেটৱৰ্ক টাৱাৰ আৰু সেৱা। অসমত বিএছএনএলে নতুনকৈ সংস্থাপন কৰিব প্ৰায় 1000তকৈ অধিক নতুন টাৱাৰ। বিএছএনএলৰ উত্থানত সংকিত হৈছে জিঅ', এয়াৰটেল আৰু ভিআই। এয়াৰটেল জিঅ'ই গ্ৰাহকক ধৰি ৰখাৰ বাবে হ্ৰাস কৰিছে একাংশ ৰিচাৰ্জ প্লেনৰ দাম। জিঅ', এয়াৰটেলৰ ৰিচাৰ্জৰ দাম বৃদ্ধিৰ সুযোগ ল'লে বিএছএনএলে। বিএছএনএলে শীঘ্ৰে সকলো ৰাজ্যতে মুকলি কৰিব 5G সেৱা। বিএছএনএলে শীঘ্ৰে মুকলি কৰিব 5G সেৱা। টাটাৰ সৈতে 15,000 কোটি টকা চুক্তি হৈছে বিএছএনএলৰ। আৰু বিএছএনএলৰ 4G পৰা 5G সকলোবোৰ ইণ্টাৰনেট সেৱাৰ ক্ষেত্ৰত বিশেষভাৱে টাটাই সম্পূৰ্ণ কাম কৰিব। নতুনকৈ দেশত 10,000ৰো অধিক 5G নেটৱৰ্ক স্থাপনৰ দায়িত্ব প্ৰদান কৰা হৈছে, দায়িত্ব গ্ৰহণ কৰিছে বিএছএনএলে। 1,00,000 নেটৱৰ্ক চেণ্টাৰ স্থাপন পৰিকল্পনা কৰা হৈছে সমগ্ৰ দেশত। বিগত এটা মাহত 3,00,000 গ্ৰাহকে সংযুক্ত হৈছে বিএছএনএলৰ সৈতে। দেশৰ লগতে অসমৰ লাখ লাখ জনতাৰ বাবে এই মুহূৰ্তত আহিছে এটা ভাল খবৰ। আমি জনাব বিচাৰিছোঁ এই ভাল খবৰ যে অসমত আৰম্ভ হ'ল বিএছএনএলৰ 5G ইণ্টাৰনেট সেৱা। যিটো সময়ত ৰিচাৰ্জৰ দাম বৃদ্ধিয়ে আপোনাক অতিষ্ঠ কৰিছে, যিটো সময়ত জিঅ', এয়াৰটেল বা ভিআই ৰিচাৰ্জৰ দাম বৃদ্ধি কৰাৰ পাছতে 20-25% তেওঁলোকে ৰিচাৰ্জৰ দাম বৃদ্ধি কৰাৰ পাছতে সাধাৰণতে দেশৰ জনতাই হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছিল, অৰ্থাৎ দেশৰ জনতাই ইয়াৰ পৰা পৰিত্ৰাণ বিচাৰি আছিল। আৰু তেনে সময়তে দেখা পোৱা গৈছে যে এবাৰ বিএছএনএলে তেওঁলোকৰ যি আগৰ উত্থান আছিল সেই আগৰ উত্থানেৰে পূৰ্ণগতিয়ে তেওঁলোকৰ কাম আৰম্ভ কৰিছে। আৰু সকলোতকৈ ডাঙৰ খবৰটো যে বিএছএনএলে ইতিমধ্যে অসমত প্ৰথমটো 5G ইণ্টাৰনেট সেৱা, আমি যিখন ফটো আপোনালোকক দেখুৱাই আছোঁ সেইটোৱে হৈছে বিএছএনএলৰ প্ৰথমটো 5G ইণ্টাৰনেট সেৱা আগবঢ়োৱা প্ৰথমটো টাৱাৰ। আৰু এই টাৱাৰটো বহুৱা হৈছে সৰু পথাৰৰ অসম নাগালেণ্ড সীমান্ত সৰু পথাৰৰ চেতিয়া গাঁৱত প্ৰথমটো বিএছএনএলৰ 5G ইণ্টাৰনেট সেৱা ইণ্টাৰনেট টাৱাৰ ইতিমধ্যে সংস্থাপন কৰা হৈছে, কাৰ্যক্ষম কৰা হৈছে, অৰ্থাৎ সেৱা আগবঢ়োৱা হৈছে বিএছএনএলৰ 5G ইণ্টাৰনেট সেৱা। আৰু এই মুহূৰ্তত জনাইছোঁ অসমৰ লাখ লাখ জনতাৰ বাবে এই বিশেষ খবৰ আহিছে যে দেশৰ লগতে অসমৰ লাখ লাখ জনতাৰ সুখবৰ, পূৰ্ণগতিত চলিছে বিএছএনএলৰ 5G সেৱাৰ উন্নীতকৰণৰ কাম। উত্তৰ পূবৰ ভিতৰতে অসমত সক্ৰিয় হ'ল প্ৰথমটো বিএছএনএলৰ 5G নেটৱৰ্ক সেৱা। প্ৰথমটো 5G নেটৱৰ্ক টাৱাৰ আৰম্ভ হ'ল সৰু পথাৰৰ চেতিয়া গাঁৱত। অসমত বিএছএনএলে নতুনকৈ সংস্থাপন কৰিব, অৰ্থাৎ পূৰ্বৰ যি টাৱাৰ আছিলে টাৱাৰৰ লগতে নতুনকৈ সংস্থাপন কৰিব প্ৰায় 1000তকৈও অধিক নেটৱৰ্ক টাৱাৰ। ইফালে যদি চোৱা যায় বিএছএনএলৰ হঠাৎ উত্থানত নতুনকৈ বিএছএনএলৰ এণ্ট্ৰিত সংকিত হৈ পৰিছে জিঅ', এয়াৰটেল, ভোডাফোন, আইডিয়া। এয়াৰটেল জিঅ'ই গ্ৰাহকক ধৰি ৰাখিবৰ কাৰণে ইতিমধ্যে তেওঁলোকে হঠাৎ তাৎক্ষণিকভাৱে তেওঁলোকৰ একাংশ যি ৰিচাৰ্জৰ প্লেন আছিল, ৰিচাৰ্জৰ মূল্য আছিল, সেই ৰিচাৰ্জৰ মূল্য তেওঁলোকে হ্ৰাস কৰিবলৈ, দাম কমাবলৈ বাধ্য হৈছে। জিঅ', এয়াৰটেলৰ ৰিচাৰ্জৰ দাম বৃদ্ধিৰ যেন পূৰ্ণ সুযোগ গ্ৰহণ কৰিছে বিএছএনএলে, কিয়নো জিঅ', এয়াৰটেল, ভিআই, আইডিয়াৰ যি দাম বৃদ্ধি আছিলে, দাম বৃদ্ধিক লৈ জনতাই যেন এক প্ৰকাৰে তেওঁলোকে ওলাই যাব বিচাৰিছিল বা তেওঁলোকে আঁতৰিব বিচাৰিছিল জিঅ', এয়াৰটেলৰ পৰা আঁতৰিব বিচাৰিছিল। আৰু তেনে সময়তে দেশৰ কোটি কোটি জনতাৰ বাবে এটা ভাল খবৰ লৈ আহিছিল বিএছএনএলৰ ফালৰ পৰা। বিএছএনএলে
নতুনকৈ তেওঁলোকে দেশত ইণ্টাৰনেট সেৱা তেওঁলোকে আৰম্ভ কৰাৰ কথা তেওঁলোকে ঘোষণা কৰিছিল আৰু তাৰ পাছতে টাটা কোম্পানীক টি চি এছক টাটা কনচালটেঞ্চি ছাৰ্ভিছক তেওঁলোকে 15,000 কোটি টকাৰে তেওঁলোকে এই সম্পূৰ্ণ দায়িত্ব প্ৰদান কৰিছিল বি এছ এন এলে যে টাটাই সমগ্ৰ দেশত প্ৰায় 10,000তকৈ অধিক ইণ্টাৰনেট নেটৱৰ্ক টাৱাৰ সংস্থাপনেৰে দেশত পূৰ্ণগতিত 4G লগতে 5G সেৱাৰ উন্নীতকৰণৰ কাম কৰাৰ যি খবৰ এই খবৰ সমগ্ৰ দেশতেই চৰ্চা লাভ কৰাৰ পাছতে হঠাৎ পুনৰ এয়াৰটেল আৰু জিঅ'ই ইউটাৰ্ণ লোৱা পৰিলক্ষিত হৈছিল আৰু এতিয়া দেখা পোৱা গৈছে যে অসমত প্ৰথমটো জিঅ'ৰ বি এছ এন এলৰ প্ৰথমটো ইণ্টাৰনেট সেৱা আগবঢ়োৱা হৈছে আৰু সৰুপথাৰ সমষ্টিৰ চেতিয়া গাঁৱত ইতিমধ্যে অসম নাগালেণ্ড সীমান্তত প্ৰথমটো বি এছ এন এলৰ 5G নেটৱৰ্ক টাৱাৰ সংস্থাপন কৰাই নহয় এই টাৱাৰৰ পৰা ইতিমধ্যে সেৱা আগবঢ়োৱা হৈছে বুলি ইতিমধ্যে সৰুপথাৰৰ বিধায়ক বিশ্বজিৎ ফুকনে ইতিমধ্যে সামাজিক মাধ্যমৰ জৰিয়তে এই কথা সদৰি কৰিছে বিশ্বজিৎ ফুকনে তেওঁ সামাজিক মাধ্যমত ইতিমধ্যে লিখিছে যে সৰুপথাৰত উত্তৰ পূবৰ ভিতৰতে সৰুপথাৰত অসম নাগালেণ্ড সীমান্তত বি এছ এন এলৰ প্ৰথমটো 5G সেৱা আৰম্ভ কৰিছে প্ৰথমটো 5G টাৱাৰ তেওঁলোকে সংস্থাপন কৰিছে আৰু এই সংস্থাপনৰ পাছতে ইতিমধ্যে 5G সেৱা লাভ কৰিছে একাংশ গ্ৰাহকে আৰু ইতিমধ্যে দেখা পোৱা গৈছে যে প্ৰায় 3 লাখ অৰ্থাৎ বৰ্তমান সময়লৈকে যিটো সময়ত বি এছ এন এলে নতুনকৈ তেওঁলোকৰ সেৱা আগবঢ়াম বুলি যেতিয়াৰ পৰা খবৰ প্ৰকাশ পালে সংবাদ মাধ্যমত তাৰ পাছতে দেখা পোৱা গৈছিল দেশত প্ৰায় 3 লাখ জনতাই নতুনকৈ বি এছ এন এলৰ সৈতে সংযোগ হৈছে আৰু ইয়াৰ পিছত যদি চোৱা যায় তেন্তে প্ৰায় 2 লাখতকৈও অধিক জনতাই হঠাৎ তেওঁলোকে জিঅ' আৰু এয়াৰটেলৰ পৰা তেওঁলোকে পোৰ্ট কৰিব বিচাৰিছিল অৰ্থাৎ পোৰ্ট কৰিছে তেওঁলোকে ত্যাগ কৰিছে জিঅ' এয়াৰটেল ভি আই আৰু তেওঁলোকে নতুন নেটৱৰ্ক হিচাপে অৰ্থাৎ তেওঁলোকে জিঅ' এয়াৰটেল ভি আই পৰিপূৰক হিচাপে তেওঁলোকে ব্যৱহাৰ কৰিব বিচাৰিছে বি এছ এন এল বা আপুনিও যদি ৰিচাৰ্জৰ দাম বৃদ্ধিত অতিষ্ঠ হৈ পৰিছে তেতিয়াহ'লে আপুনি বি এছ এন এলৰ ইণ্টাৰনেট সেৱা আপুনি গ্ৰহণ কৰিব পাৰে বি এছ এন এলৰ নেটৱৰ্ক সেৱাৰ সৈতে আপুনিও সংযোগ হ'ব পাৰে যদিহে আপুনি যিটো মোবাইল নম্বৰ ব্যৱহাৰ কৰি আছে বৰ্তমানে সেই মোবাইল নম্বৰটো আপুনি একেই ৰাখি আপুনি ব্যৱহাৰ কৰি থকা মোবাইল নম্বৰটো আপোনাৰ সলনি নহয় সেই একেটা নম্বৰ ৰাখিয়ে যদি আপুনি বি এছ এন এলৰ সৈতে নতুনকৈ সংযোগ হ'ব বিচাৰিছে তেনেহ'লে আপুনি যি ব্যৱহাৰ কৰা যিটো মোবাইল আছে সেই মোবাইলটোৰ পৰা কেৱল মাত্ৰ আপুনি এটা মেছেজ লিখক এই মেছেজটোত আপুনি লিখিব পোৰ্ট POORT কেপিটেলত পোৰ্ট বুলি লিখিব তাৰ পাছতে আপুনি ব্যৱহাৰ কৰি থকা বা পোৰ্ট কৰিব বিচৰা বা আপুনি বি এছ এন এললৈ যাব বিচৰা সেই বিশেষ মোবাইল নম্বৰটো লিখক এই মোবাইল নম্বৰটো লিখাৰ পিছতে আপুনি 1900 এই নম্বৰটোলৈ আপোনালোকে মেছেজটো চেণ্ড কৰি দিয়ক আৰু চেণ্ড কৰি দিয়াৰ পাছতে নিৰ্দিষ্ট সময়ৰ ভিতৰত আপুনি ব্যৱহাৰ কৰি থকা মোবাইল নম্বৰটো আপোনা আপুনিভাৱে বি এছ এন এলৰ নেটৱৰ্কৰ সৈতে সংযোগ হ'ব অৰ্থাৎ ইয়াৰ পাছতে বি এছ এন এলৰ নেটৱৰ্কৰ সৈতে সংযোগ হোৱাৰ পাছতে আপুনি পৰৱৰ্তী সময়ত এয়াৰটেল জিঅ' বা ভি আইৰ সলনি আপুনি বি এছ এন এলৰ নেটৱৰ্ক অৰ্থাৎ বি এছ এন এলৰ ৰিচাৰ্জ প্লেন আপুনি ৰিচাৰ্জ কৰিব পাৰিব কম দামত ইতিমধ্যে বি এছ এন এলে অন্য যিসমূহ এয়াৰটেল জিঅ' বা ভি আইৰ যিসমূহ ৰিচাৰ্জ প্লেন আছিল তেওঁলোকৰ ৰিচাৰ্জ প্লেনতকৈ জিঅ' বি এছ এন এলে ইতিমধ্যে আধা দামত তেওঁলোকে বিশেষ সুবিধা প্ৰদান কৰিছে দেশৰ কোটি কোটি জনতাক ইতিমধ্যে এই সুবিধা যদি আপুনিও ল'ব বিচাৰিছে তেনেহ'লে আপুনিয়ে এতিয়াই আপোনাৰ নম্বৰটো পোৰ্ট কৰিব পাৰিব অন্য নেটৱৰ্ক সেৱাৰ পৰা আপুনি পোনে পোনে বি এছ এন এলৰ নেটৱৰ্কৰ সৈতে সংযোগ হ'ব পাৰিব আৰু পোৰ্ট কৰিবৰ কাৰণে আপুনি লিখিব লাগিব পুনৰ জনাই দিছোঁ পোৰ্ট বুলি লিখিব POORT তাৰ পাছত আপোনাৰ মোবাইল নম্বৰটো লিখিব যিটো নম্বৰৰ পৰা আপুনি সলনি হ'ব বিচাৰিছে আৰু আপুনি সেই মেছেজটো চেণ্ড কৰি দিব 1900 আৰু নিৰ্দিষ্ট সময়ৰ ভিতৰত আপোনাৰ নম্বৰটো বি এছ এন এললৈ পোৰ্ট হৈছে বুলি আপোনালৈ মেছেজ যোৱাৰ পাছতে আপুনি বুজি উঠিব যে আপোনাৰ মোবাইল নম্বৰটো এতিয়া বি এছ এন এলৰ নেটৱৰ্কৰ ভিতৰলৈ আহিছে বা আপুনি পৰৱৰ্তী সময়ত বি এছ এন এলৰ ৰিচাৰ্জ আপোনালোকে মোবাইলত ৰিচাৰ্জ কৰি আপোনালোকে তাৰ সুবিধা ল'ব পাৰিব আৰু পুনৰ জনাব বিচাৰিছোঁ যে অসমৰ বাবে এই মুহূৰ্তত এটা ভাল খবৰ লাখ লাখ জনতাৰ বাবে ভাল খবৰ কিয়নো ইতিমধ্যে বি এছ এন এলে তেওঁলোকে প্ৰথমটো উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে প্ৰথমটো 5G ইণ্টাৰনেট সেৱা আৰম্ভ কৰিছে সৰুপথাৰত সৰুপথাৰৰ অসম নাগালেণ্ড সীমান্তত প্ৰথমটো 5G টাৱাৰ তেওঁলোকে সংস্থাপন কৰাৰ লগতে সেৱাও আগবঢ়াইছে আৰু সেই সেৱা আগবঢ়োৱাৰ কথা ইতিমধ্যে সৰুপথাৰৰ
বিধায়ক বিশ্বজিৎ ফুকনে ইতিমধ্যে সামাজিক মাধ্যমৰ জৰিয়তে এই সকলোবোৰ কথা সদৰি কৰিছে।